মৰমৰ শিক্ষাৰ্থীসকল আজি আমি বিভক্তি কি তাৰ বিষয়ে অলপ আলোচনা কৰো আহা ইয়াত মই এটা বাক্য লিখিছো আইতাই হাইকে নাৰিকলৰ লাড়ু দিলে এইটো হৈছে এটা বাক্য আৰু তোমালোকে জানা যে বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দকে পদ বোলে গতিকে ইয়াত কেইটামান পদ লগ হৈ এই বাক্যটো গঠন হৈছে এতিয়া বিভক্তিনো কি যে শব্দবোৰ বাক্যত ব্যৱহাৰ কৰোঁতে কিছুমান চিন যোগ কৰা হয় সেই চিনবোৰে হৈছে বিভক্তি এতিয়া মই লিখিছো বিভক্তি দুই প্ৰকাৰৰ শব্দ বিভক্তি আৰু ক্ৰিয়া বিভক্তি এতিয়া এই বাক্যটো চোৱা এই শব্দবোৰৰ লগত কিছুমান চিন যোগ হৈ আছে নেকি আইতাই বুলি কওঁতে আইতা শব্দটোৰ লগত এইটো চিন যোগ হৈছে ভাইটি তেতিয়া অটো ইয়াত যোগ হৈছে নাৰিকলৰ ইয়াত এটা ৰ যোগ হৈছে এই যে শব্দবোৰৰ লগত এই চিনবোৰ যোগ হৈছে এইবোৰে হৈছে শব্দ বিভক্তিৰ চিন আৰু ক্ৰিয়া বিভক্তি ইয়াতে এইটো ক্ৰিয়াপদ দিলে তাৰ লগত যি চিন যোগ হৈছে এই সেইটো ক্ৰিয়া বিভক্তি আমি আজি শব্দ বিভক্তিৰ বিষয়েহে আলোচনা কৰিম গতিকে এই বাক্যটোত এইকেইটা শব্দ বিভক্তিৰ চিন এতিয়া শব্দ বিভক্তিৰ প্ৰকাৰ সম্পৰ্কে আমি আলোচনা কৰিম শব্দ বিভক্তি মুঠতে ছয় প্ৰকাৰৰ প্ৰথমা দ্বিতীয়া তৃতীয়া চতুৰ্থী ষষ্ঠী আৰু সপ্তমী ইয়াত পঞ্চমীটো কিয় বাদ দিয়া হৈছে পিছত মই কম এতিয়া মই কৈছিলো যে শব্দ বিভক্তি হৈছে শব্দৰ লগত যোগ হোৱা কিছুমান চিন গতিকে প্ৰথমা বিভক্তিৰ চিন হৈছে এ আৰু ই কেতিয়াবা প্ৰথমা বিভক্তিৰ চিন যোগ হৈ নাথাকিবও পাৰে শব্দটোৰ লগত এ বা ই যোগ হৈ নাথাকিবও পাৰে কিন্তু আমি বাক্যত শব্দটোৰ ব্যৱহাৰটো চায়েই আমি গম পাম যিহেতু প্ৰথমা বিভক্তি হৈছে গতিকে তেনেদৰে চিন যোগ হৈ নাথাকিলে তেতিয়াও এইকাৰণে মই শূন্য লিখিছো প্ৰথমা বিভক্তি হ'ব পাৰে দ্বিতীয়াৰ তেনেকুৱা ব্যৱহাৰটো চাই কেতিয়াবা আমি চিন যোগ হৈ নাথাকিলেও দ্বিতীয়া বিভক্তি যে হৈছে শব্দটোৰ লগত সেইটো আমি ক'ব পাৰোঁ এইকাৰণে ইয়াতো এটা শূন্য বুলি লিখিছো আৰু ক চিনটো দ্বিতীয়া বিভক্তি চিন তৃতীয়াত ৰে দি এই দুটা চিন যোগ হয় চতুৰ্থী ক আৰু লৈ ষষ্ঠীৰ চিন হৈছে ৰ আৰু সপ্তমী বিভক্তিৰ চিন হৈছে ত এতিয়া এই দুটা ক আছে ইয়াৰো আমি ব্যৱহাৰটো চালেই গম পাম যে দ্বিতীয়া হৈছে নে চতুৰ্থী হৈছে মই আগতে যিটো বাক্য কৈছিলো তাত থকা আইতাই এইটো প্ৰথমা বিভক্তিৰ যোগ হৈ আছিল আইতাই ভাইটি আৰু নাৰিকলৰ বুলি যে লিখিছিলো সেইটোত ষষ্ঠী চিন যোগ হৈ আছে আমি এই চিনকেইটা সেই বাক্যটোত আমি দেখা নাই তেতিয়া মই যদি লিখো যে মই কলমেৰে লিখো তেতিয়া এইটো তৃতীয়াৰ চিন যোগ হৈ আছে দেউতাই মোলৈ চোলা কিনিছে তেতিয়া ইয়াত চতুৰ্থী যোগ হৈ আছে নদীৰ আঁৰত গছ আছে নদীৰ বুলি কওঁতে ইয়াত ষষ্ঠী আছে আৰু পাৰত বুলি কোৱাৰ লগে লগে ইয়াত সপ্তমী বিভক্তি চিন যোগ হৈছে আৰু এই দুটা মই আগৰ বাক্যটোৰ কথাখিনিয়ে তোমালোকক কৈছো আইতাই ভাইটিক নাৰিকলৰ লাড়ু দিছে বুলি কওঁতে আইতাই
প্ৰথম বিভক্তি চিন ই আৰু ভাইটি ক আৰু নাৰিকলৰ ৰ। এই ধৰণে আমি বাক্যত এই বিভক্তিবোৰৰ ব্যৱহাৰবোৰ পাই থাকোঁ। আমি কওঁ বা লিখোঁ, কিন্তু এতিয়াৰ পৰা আমি জানিব পাৰিলোঁ যে এইবোৰ আচলতে বিভক্তিৰ চিন। এতিয়া মই ইয়াত চাৰিটা বাক্য লিখিছো, চোৱা। সীতাই ভাত খালে, ৰামে কিতাপ পঢ়িছে, মই মাক ভাল পাওঁ, খৰি পঢ়াত বৰ চোকা। সীতাই বুলি কওঁতে তোমালোকে দেখিছা যে ইয়াত প্ৰথম বিভক্তিৰ চিন ই, এই চিনটো যোগ হৈ আছে। ৰামে বুলি কওঁতে এ, ৰাম আৰু এ যোগ হৈ আছে প্ৰথম। এইটো একো চিন যোগ হৈ থকা নাই, কিন্তু তোমালোকে কৰ্মপদৰ বিষয়ে পাইছিলা, কৰ্ম কাক বোলে। আৰু এইটো এটা কৰ্ম যে সীতাই ভাত খালে, ভাতটো কৰ্ম, সকৰ্ম। যি বাক্য তোমালোকে পঢ়িছিলা তাত পাইছিলা যে এইটো এটা কৰ্ম, এই বাক্যটোত এটা কৰ্ম আছে। ৰামে কিতাপ পঢ়িছে, কিতাপটো ইয়াত কৰ্ম। বাক্যটোত যিটো কৰ্ম হয় সেইটোৰ লগত সদায় দ্বিতীয়া বিভক্তি, মানে কৰ্ম হলে সদায় দ্বিতীয়া বিভক্তি তাৰ লগত যোগ হৈ থাকে। আমি কৈছিলো যে দ্বিতীয়া বিভক্তি কেতিয়াবা চিনটো আমি নেলিখিবও পাৰোঁ, শূন্য বুলি লিখিছিলো। ইয়াতে দ্বিতীয়া বিভক্তিৰ চিন যদিও দেখা নাই, এইটো কিন্তু দ্বিতীয়া বিভক্তি হৈছে, চিনটো যোগ হৈ থকা নাই, কাৰণ কৰ্ম হলে সদায় দ্বিতীয়া বিভক্তি হয়। সেইটো কথা তোমালোকে মনত ৰাখিবা। ঠিক তেনেকৈ এইটো মই, এইটো কিন্তু প্ৰথম বিভক্তি, ইয়াৰ লগত চিন একো যোগ হৈ থকা নাই, কিন্তু এইটো প্ৰথম বিভক্তি। প্ৰথমাটো মই শূন্যৰ কথাটো কৈছিলো যে কেতিয়াবা প্ৰথম বিভক্তি আৰু দ্বিতীয় বিভক্তিত চিনটো যোগ হৈ নাথাকিবও পাৰে। হৰি বুলি কওঁতে ইয়াতো প্ৰথম বিভক্তি আছে, কাৰণ বাক্যটো এওঁলোক কৰ্তা, এওঁলোকে কামটো কৰা মানুহজন মই বা হৰি। কৰ্তা হলে সদায় প্ৰথম বিভক্তি হয়, আৰু ইয়াতে চিনটো আমি দেখা নাই, মই এইটো ইয়াৰ লগত কোনো ধৰণৰ চিন যোগ হৈ থকা নাই, হৰিৰ লগত কোনো চিন যোগ হৈ থকা নাই, এ বা ই, কিন্তু এইকেইটাও প্ৰথম বিভক্তি বুলি আমি বাক্যটো চাই বুজি পাব লাগিব। এইটো দ্বিতীয় বিভক্তি, ইয়াত কিন্তু ক চিনটো যোগ হৈ আছে। ওপৰৰ বাক্য দুটা দ্বিতীয়াৰ কাষত চিনটো যোগ হৈ থকা নাছিল, কিন্তু ইয়াত ক চিনটো যোগ হৈ আছে, আমি বুজিবলৈ সহজ হৈছে আমাৰ। আৰু এইটো দেখিছাই যে ত, তোমালোকে পাইছা যে সপ্তমী বিভক্তিৰ চিন ত, এইটো সপ্তমী আছে ইয়াত। যে প্ৰথম আৰু দ্বিতীয়াত যে কেতিয়াবা বিভক্তিৰ চিনটো আমি নেদেখো, কিন্তু আমি জানো যে এইটো দ্বিতীয় বিভক্তি আৰু এইটো চিন যোগ হৈ নাথাকিলেও প্ৰথম বিভক্তি, এই ধৰণে আমি বুজি ল'ব লাগিব। মই আৰু তিনিটা বাক্য লিখিছো, দেউতাই মোলৈ বজাৰৰ পৰা চোলা আনিছে, মই সিহঁতৰ ঘৰত আছিলো, তৰাই মাছেৰে ভাত খালে। তোমালোকে গম পাইছাই দেউতাই প্ৰথমা যোগ হৈ আছে, মোলৈ, লৈটো চতুৰ্থী বিভক্তিৰ চিন। এতিয়া এই শব্দটো চোৱা, বজাৰৰ পৰা, আমি কিছুমান ব্যাকৰণত পাম যে ৰ আৰু পৰা এনেকৈ থাকিলে এইটো পঞ্চমী বিভক্তিৰ চিন বুলি কোৱা হয়, কিন্তু আধুনিক ব্যাকৰণবিদসকলে এই পৰাটো এটা পৰসৰ্গ বুলি কৈছে, গতিকে পঞ্চমী বিভক্তিটো ইয়াৰ পৰা বাদ দিয়া হৈছে। যিহেতু ষষ্ঠী বিভক্তিৰ চিন ৰ, বজাৰৰ, ৰৰ লগতহে পৰাটো যোগ হৈ থাকে, গতিকে এইটো বিভক্তিৰ চিন নহয় বুলি কয়। সেইমতে আমিও কিতাপত ব্যৱহাৰ কৰিছো, গতিকে পৰাটো আমি ৰ পৰা পঞ্চমী বিভক্তি বুলি কিছুমান ব্যাকৰণত তোমালোকে পালেও বৰ্তমান সেই কথাটো পৰসৰ্গ বুলিহে কোৱা হয়। আকৌ চোলা নিছে,
দেউতাই চোলা আনিছে, বাকীখিনি কথা যদি আমি বাদ দিওঁ, দেউতাই চোলা আনিছে, তেতিয়া চোলাটো দ্বিতীয়া বিভক্তি যোগ হৈ থাকে। যদিও বা ইয়াত চিনটো আমি দেখা নাই, যেনেকৈ মই ভাত খালো, মই ভাত ভাতটোত চিনটো যোগ হৈ থকা নাই, কিন্তু দ্বিতীয়া হৈছিল দেউতাই চোলা আনিছে বুলি কওঁতে ইয়াতো দ্বিতীয়া কিন্তু যোগ হৈ আছে। আমি ক চিনটো ইয়াত যোগ হৈ থকা পোৱা নাই যদিও জানি ল'ব লাগিব। ইয়াত তেনেকৈ সিহঁতৰ, মই সিহঁতৰ ঘৰত আছিলো, মই ইয়াত বিভক্তিৰ চিনটো আমি দেখা নাই যদিও প্ৰথমা যোগ হৈ আছে সিহঁতৰ, ইয়াতে ৰ ষষ্ঠী বিভক্তিৰ চিন, ত সপ্তমী বিভক্তিৰ চিন। ঠিক তেনেকৈ তৰাই মাছেৰে ভাত খালে, ইয়াত কিন্তু আমি প্ৰথম বিভক্তিৰ চিনটো দেখিছো হ্ৰস্বই। মাছে ৰে বুলি কোৱাৰ লগে লগে ৰেটো তৃতীয়া বিভক্তিৰ চিন, তোমালোকে পালা যে তৃতীয়া বিভক্তিৰ চিন ৰে বা দি। আকৌ ভাতটো ইয়াত তৃতীয়া হৈছে, বিভক্তিৰ চিনটো যোগ হৈ থকা আমি দেখা নাই যদিও তৰাই ভাত খালে যদি কওঁ তেতিয়া আমি এইটো ভাতটোত তৃতীয়া বিভক্তি যোগ হৈ আছে। কিহেৰে ভাত খালে? মাছেৰে, ইয়াত তৃতীয়া আছে, ইয়াত প্ৰথমা আছে। আৰু ঠিক তেনেকৈ এইটো প্ৰথমা, এইটোত ষষ্ঠী আৰু এইটোত সপ্তমী যোগ হৈ আছে। ইয়াতো প্ৰথমা, ইয়াত চতুৰ্থী আছে। কিহবাৰ নিমিত্তে কিবা কাৰণে মোৰ লৈ, মোৰ নিমিত্তে চোলা আনিছে, গতিকে তেনেকুৱা অৰ্থ প্ৰকাশ কৰিলে লৈ কিছুটো, কেতিয়াবা কও যোগ হয়। তোমালোকে ব্যৱহাৰটো পিছত তোমালোকে শিক্ষকৰ পৰা জানিব পাৰিবা কটো কেতিয়া যোগ হয় চতুৰ্থী চিন হিচাপে। আৰু ইয়াতে এইটো ৰটো কিন্তু ষষ্ঠী চিন, পৰাটো মই কলোৱেই পৰসৰ্গ বুলি কৈছে, আৰু এইটো দ্বিতীয়া বিভক্তিৰ চিন এটা ইয়াত আছে। গতিকে এইধৰণে আমি শব্দ বিভক্তিখিনি মনত ৰাখিব লাগিব। ছয় প্ৰকাৰৰ শব্দ বিভক্তি আমি বাক্যত তাৰ ব্যৱহাৰবোৰ চাই আমি বুজি ল'ব লাগিব ক'ত কোনটো বিভক্তি যোগ হৈছে।